क्वेश्चन नम्बर फाइव অনুশীলনী 2.4 ছয় নম্বৰটো আলোচনা কৰিব ওলাইছো। ইয়াৰ উৎপাদক বিশ্লেষণ কৰিব লাগে এক্স কিউব প্লাছ এক্স স্কুৱাৰ প্লাছ এক্স প্লাছ ওৱান। আমি ফাৰ্ষ্টতে ধৰি ল'ম, ধৰা হ'ল পি এক্স, আমি নামাকৰণ কৰিম পি এক্সেৰে এই বহুপদটো, এক্স কিউব প্লাছ এক্স স্কুৱাৰ প্লাছ এক্স প্লাছ ওৱান। এতিয়া এই ধ্ৰুৱক বহুপদ ধ্ৰুৱক পদটো ওৱানৰ উৎপাদক উলিয়াব লাগিব, গতিকে ওৱানৰ উৎপাদকবোৰ হ'ল ওৱান আৰু মাইনাছ ওৱান, গতিকে প্লাছ ওৱান আৰু মাইনাছ ওৱান কেনেকৈ হ'ল, কাৰণ ওৱান পাবলৈ হ'লে কি কৰিব, এক এক গুণ এক, আৰু এক পাবলৈ হ'লে আমি মাইনাছ ওৱান পূৰণ মাইনাছ ওৱান কৰিব পাৰোঁ, গতিকে ওৱান আৰু মাইনাছ ওৱান। এতিয়া ইয়াতে আমি পি মাইনাছ ওৱান ল'ম, অৰ্থাৎ এই বহুপদটোৰ এক স্থানতে আমি মাইনাছ ওৱান ব্যৱহাৰ কৰিম, গতিকে আমি পাম মাইনাছ ওৱান হোল কিউব প্লাছ মাইনাছ ওৱান হোল স্কুৱেৰ প্লাছ মাইনাছ ওৱান প্লাছ ওৱান, গতিকে আমি পাম মাইনাছ ওৱান হোল কিউব কৰিলে আমি পাওঁ মাইনাছ ওৱান, প্লাছ মাইনাছ ওৱান হোল স্কুৱেৰ কৰিলে আমি ওৱান পাওঁ, প্লাছ ইনটু মাইনাছ হ'লে মাইনাছ ওৱান প্লাছ ওৱান। চ' আমি পাম মাইনাছ ওৱান, ওৱান কেঞ্চেল যাব, মাইনাছ ওৱান প্লাছ ওৱান কেঞ্চেল গ'ল, চ' আমি পালোঁ জিৰ', অৰ্থাৎ এতিয়া পি মাইনাছ ওৱান ইজ ইকুৱেল টু জিৰ', গতিকে প্লাছ ওৱান পি এক্সৰ এটা উৎপাদক। গতিকে আগৰ প্ৰশ্নবোৰৰ দৰে আমি এক্স প্লাছ ওৱানেৰে হৰণ কৰিম এক্স কিউব, এই বহুপদটোক হৰণ কৰিম, চ' আমি পাম ইয়াতে এক্স কিউব প্লাছ এক্স স্কুৱেৰ প্লাছ এক্স প্লাছ ওৱান, গতিকে আমি জানো এক্সৰ লগত এক্স স্কুৱেৰ পূৰণ কৰিলে আমি পাওঁ এক্স কিউব, প্লাছ ইনটু ওৱান প্লাছ ইনটু প্লাছ প্লাছ হ'ব ওৱান ইনটু এক্স স্কুৱেৰ কৰিলে আমি এক্স স্কুৱেৰ পাম, আকৌ আমি মাইনাছ কৰিম, মাইনাছ কৰিবলৈ হ'লে আমি কি কৰিব লাগিব, মাইনাছেৰে পূৰণ, চ' প্লাছ ইনটু মাইনাছ মাইনাছ প্লাছ ইনটু মাইনাছ মাইনাছ, চ' এক্স কিউব আৰু মাইনাছ এক্স কিউব কেঞ্চেল যাব আৰু আমি পাম ইয়াতে এক্স স্কুৱেৰ আৰু মাইনাছ এক্স স্কুৱেৰ কেঞ্চেল যাব, যে এক্স কিউব আৰু মাইনাছ এক্স কিউব কেঞ্চেল গ'ল, প্লাছ এক্স স্কুৱেৰ মাইনাছ এক্স স্কুৱেৰ কেঞ্চেল গ'ল, এই দুটা পদ নামি আহিব, চ' আমি পাম এক্স প্লাছ ওৱান। এতিয়া এক্সৰ লগত ওৱান পূৰণ কৰিলে আমি পাওঁ এক্স, চ' ইয়াত হ'ব প্লাছ ওৱান, চ' এক্স ইনটু ওৱান কৰিলে এক্স, প্লাছ ওৱান ইনটু প্লাছ ওৱান কৰিলে প্লাছ ওৱান, চ' মাইনাছ কৰিলে প্লাছ ইনটু মাইনাছ মাইনাছ প্লাছ ইনটু মাইনাছ মাইনাছ, চ' এক্স মাইনাছ এক্স কেঞ্চেল গ'ল, ওৱান মাইনাছ ওৱান কেঞ্চেল গ'ল, গতিকে আমি পালোঁ জিৰ', অৰ্থাৎ এক্স প্লাছ ওৱান আৰু এক্স স্কুৱেৰ প্লাছ ওৱান এই দুটা এই বহুপদটোৰ উৎপাদক, গতিকে আমি লিখিব পাৰোঁ এতিয়া এক্স কিউব প্লাছ এক্স স্কুৱেৰ প্লাছ এক্স প্লাছ ওৱানৰ উৎপাদকবোৰ হ'ল এক্স প্লাছ ওৱান ইনটু এক্স স্কুৱেৰ প্লাছ ওৱান।